केन्द्र सरकार नतुन आँचन जरिए एतियार महिला लाभ एगार हजारको टका है। केन्द्र सरकार आक नतुनक आरम्भ कर प्रधानमंत्री मातृ वंदना योजना। यह योजनार जरिए महिला कि पोनप्रथम पाँच हजार टका लाभ प्रधानमंत्री मातृ वंदना योजना। इतने जननी सुरक्षा योजनार जरिए कितना छः हजार टका लाभ अर्थात टोटल एगार हजारको टका लाभ महिला अर्थात आपनकर घर जो गर्भवती महिला घर जो तीन बसको कम बयस शिशु आसे तेने क्षेत्र आपके आँचन एप्लाई पड़े और आपके टोटल एगार हजार टका लाभ केन्द्र सरकार यह आँचन जरिए नतुन आँचन जरिए गति के आपके आँचन केनेकल एप्लाई पड़े और केनेकोक टका लाभ फुल प्रसेस देखम और हाण्ड्रेड पार्सेंट आपके टका पा एने आपके टका लाभ नक कि आवेदन करार आगते एट कथा आपके सम्पूर्ण रूप भलको जानव लगे आपुनी जो जो मानुर एप्लाई कर मानुर कि बैंक एकाउंटर सहित आधार कार्ड लिंक थको लगे बाध्यतमूलक जो लिंक ना थे क्षेत्र कितना आपके एप्लाई कर ले टका लाभ नक क्यों ये टका ये टका आधार बेसर दिया हम अर्थात आधार कार्डर सहित जी बैंक एकाउंट लिंक से एकाउंट सहित टका आ जाए गति के अकाउंट सबसे निश्चय बुझी पासे तो ये आपको देखम जो आपको आँचन अनलाइन एप्लाई पड़े सो कर्णवाल आपके जो प्रधानमंत्री मातृ वंदना योजना अनलाइन एप्लाई विचारे तेने क्षेत्र आपके जी पोर्टल देखे पोर्टल तो ओपेन कर लगे इतने सबको देखे प्रधानमंत्री मातृ वंदना योजना इतने देखे कि मानुह अलरेडी एनरोल कर अर्थात एप्लाई करते कि संख्यक बेनिफिशियरी टका दी और किमान टका एक् सरकार तरफ पेमेंट करिटेल्स इतने उल्लेख कर जन आपके केनेको एप्लाई एप्लाई करार मोबाइल कम्पिटर जिकोनो ब्राउजार ओपेन कर ओपन कर पद सार्च कर पी एम एम वाई लिखे अपने जो सार्च कर दी सार्च कर लगे अपने एनेक तो आपके जी देखने पैसे पी एम एम वाई इतने आपको देखे जी ऊपर क्लिक कर क्लिक कर डायरेक्ट अपने सम्मुख एनेको प्रधानमंत्री मातृ वंदना योजना पोर्टल पोर्टल तो ओपेन हम इतना ओपेन हर पद देखे पा मिनिस्टर अफ वुमेन एंड चाइल्ड डेवलपमेंट निश्चय देखने पैसे इतना जो अपनी एप्लाई विचार तेने क्षेत्र अपने प्रधानमंत्री मातृ वंदना योजना तलते सबको सिटीजेंस लग इन अपशन आसने अपशन क्लिक कर लगे जैसे आपके अपशन क्लिक कर देखने पा ये अपना मोबाइल नम्बर बहुत दी आपके मोबाइल नम्बर तो बहुत मोबाइल नम्बर तो बहुत पीछे आपके भेरीफाई अपशन क्लिक कर क्रेडिट अपशन क्लिक कर लगे सब अपना सम्मुख एने योर अकाउंट हेज बेन क्रेडिट सक्सेसफुली प्लीज लग इन तो एगेन एने से तो इतना रेजिस्ट्रेशन अलग आगे जो मोबाइल नम्बर रेजिस्ट्रेशन करें मोबाइल नम्बर तो इतने पाई दी मोबाइल नम्बर तो पाई दिशा अपनी भेरीफाई अपशन क्लिक कर भेरीफाई अपशन क्लिक कर लगे अपना मोबाइल कितना अर्थात रेजिस्ट्रेशन मोबाइल नम्बर ओटिपी ओटिपी तो इतने पाव और यह कैप्चा कोड एपिशोड एंड कैप्चा कोड तो बह जस्ट अपनी भेलिडेट अपशन क्लिक कर दी तार पद सम्मुख एनेक डैशबोर्ड तो ओपेन हम इतने एप्लाई पड़े इतने आपके देखिए वेलकम टू पी एम एम वि वाई डैशबोर्ड इतना इंपे जो जो महिला जो जो शिशुर एप्लाई एप्लाई प्रक्रिया तो आरम्भ पड़े प्रथम आपने जी रेजिस्ट्रेशन करेंटो हम अपना आई डि क्रिएट हल जो आपके लग इन आई डि पाई गल आई डर जरिए अपना अन्य मानुर एप्लाई पड़े इतना आपुनी जारे एप्लाई जो जो महिला एप्लाई कर तरह आपके सैडे देखने पा होम अपशन डाटा एंट्री हेल्प एंड साइन आउट आस तो आपके जी डाटा एंट्री अपशन आज इतने क्लिक कर दी इतने क्लिक कर पीछे इतने सब बेनिफिशियरी रेजिस्ट्रेशन नाम और एक अपशन खुल गई तो आपके अपशन क्लिक कर लगे ये अपशन क्लिक कर लगे कि जी फर्म बेनिफिशियरी रेजिस्ट्रेशन फर्म यह फर्म खुल खा इतने आपके व्यक्ति डिटेल्स दी लगे जो जो व्यक्ति अपनी एप्लाई कर जनक इतना भिडियो सम्पूर्ण स्टेप बै स्टेप चाहिए भल्क बुझी पा तो ये सब पार्सनल इनफर्मेशन इतने प्रथम कैसे आपुनी जो सरकार गवर्नमेंट चाकरी करें क्षेत्र आप एज कर लगे और जो एज कर एप्लाई नीक से तो आपके नक और सरकार चाकरिया एज क्यों नए बुझी लगे तरपत ये सब एप्लाई फर फार्ष्ट चिल्ड्रेन एंड सेकेंड कार्ड तो जो अपना शिशुजन प्रथम जन्मग्रहण कर ला हम छी हमको क्षेत्र आपके यार एप्लाई पड़े और जो आप द्वित जनी शिशुर एप्लाई करते क्षेत्र कितना द्वित शिशुजनी अपना छाली हम लगे जो ला है तेने क्षेत्र एप्लाई नारे तो ये अपना जो है आपके हिसाब सिलेक्ट कर तरप नम्बर अफ लाइविंग लिविंग चिल्ड्रेन आपनर कि ला छी आज यू आपके दी लगे अपना आधार कार्ड थकिल एज कर नाथक नक और अपना आधार कार्ड थका मेन्डेटरी है आपके इतने एज कर
एज করার পিছত এতে বেনিফিশিয়ারি জনের নাম লিখিব অর্থাৎ মাক জনের নাম লিখিব এতে আধার কার্ডের নাম্বারটো দিব লাগিব আর এতে ডেট অফ বার্থটো আপনাকে সিলেক্ট কৰি দিব যেতে আপোনাক আধার কার্ডের নাম্বারটো বাই দিব তেতে কিন্তু এটা বস্তু আপোনাক হোমকা দেনে কক শো কৰিব পপ আপ প্লিজ গেট ইয়োর ব্যাংক একাউন্ট হেডিং উইথ আধার এন্ড ডিবিটি ইনেবল অর্থাৎ আপোনার ব্যাংক একাউন্টতে আধার কার্ডখন লিংক কৰিব লাগিছো অর্থাৎ আপোনাক আপনার ডিবিটি যো লিঙ্ক করবলে কইছো অন্যথা কিন্তু আপনার ব্যাংক একাউন্টত টাকাটো নহব মানে আপনার ব্যাংক একাউন্টতে আধার কার্ড লখন লিংক থাকিব লাগিব তেতেহে টাকাটো হমব তো এই কথা আমি এতে কইছে তারপর যে এটা আপনার ডেট অফ বার্থ তো সিলেক্ট কৰিব ডেট অফ বার্থ তো সিলেক্ট করার লগে এতে কিন্তু এটা অটোমেটিক্যালি শো করিব এতে আপনাকে স্ক্রল ডাউন করি হব স্ক্রল ডাউন করি ইয়াতে ক্যাটাগরি অপশন যেটো দেখলো আছে এতে এসটি আছে আর আদার্স আছে যদি আপনাকে এসটি আর এসসি এর বাইরে আছে তাহলে তো আদার্সত ক্লিক করব এতে আপনার মোবাইল নাম্বারটো দিব লাগিব আর এতে সব eligibility criteria এই অপশনটো যেতে ক্লিক করবে তাতে কেটামান ডকুমেন্ট শো করব জেনে কক এতে আপনার জব কার্ড আছে তারপর আপনার কিষাণ সম্মান নিধি আছে তারপর আপনার ই শ্রম কার্ড আছে রেশন কার্ড আছে প্রধানমন্ত্রী আয়ুষ্মান কার্ড আছে দিব্যাঙ্গর আছে এনেক কই বহুত কেটা আছে এতে আপনার হাতত যন্ত কার্ড আছে অর্থাৎ যুনজন মহিলার বাবে অ্যাপ্লাই করে আছে সেই কার্ডটো এতে সিলেক্ট করব সাধারণত সকল মানুষের হাতত কিন্তু রেশন কার্ডটো আছে মই এতে রেশন কার্ডটো সিলেক্ট করে দিছো তারপর এতে আপনার যন্ত কার্ড দিছে আপনি আয়ুষ্মান কার্ড দিলে আয়ুষ্মান কার্ডর বা যন্ত কার্ড দিছে সেই কার্ডের নাম্বারটো এতে দিব লাগবে লগতে আপনাকে সেই কার্ডটো এতে আপলোড করে দিব লাগবে এই ডিটেলসমূহ দিয়ার পিছত আপনাকে স্ক্রল ডাউন করব স্ক্রল ডাউন করার পিছত এতে স্যার ইম্পর্টেন্ট ডেটাস ইয়াতে উল্লেখ করা আছে আপনাকে নিশ্চয় বুঝি পাইছে ইয়াতে যেখানে ডিটেলস দিব লাগবে খুবই ইম্পর্টেন্ট এটা হল মেইন গুরুত্বপূর্ণ বিষয়বস্তু এখানে ভেরিফিকেশন কমপ্লিট হলে বা এখানে সঠিকভাবে দেওয়া হলে আপনাকে টাকাটো লাভ করবে ইয়াতে স্যার এমসিবি কার্ড ডিটেলস এমসিবি কার্ড ডিটেলস আপনার যেটা নাকি বেজির কার্ড থাকে সেইজনের সেই বেজির কার্ডখনের নাম হল এমসিবি কার্ড অর্থাৎ মাদার এন্ড চাইল্ড প্রজেকশন কার্ড বলি কোয়া হয় অর্থাৎ শর্টকাটত এমসিবি কার্ড বলি কোয়া হয় তো আপনাকে এই কার্ডখনে কিন্তু এই সকল ডিটেলস এতে পাই যাব প্রথমতে এতে দেখি বলে পাইছে এমসিবি কার্ড রেজিস্ট্রেশন নাম্বার আপনাকে এই কার্ডের রেজিস্ট্রেশন নাম্বার কিন্তু আপনাকে যত নাকি আপনার ডিটেলস কিনে দিয়ে আছে নাম ঠিকানা দিয়ে আছে তাতে কিন্তু প্রথমতে দেখি বলে পাব এমসিজি এমসিবি আইডি নাম্বার যেটো আপনাকে সেই আইডি নাম্বারটো এতে বহাব লাগিব ঠিক আছে তারপর আপনাকে এতে সব এমসিবি কার্ড রেজিস্ট্রেশন ডেট কি তারিখে এই কার্ডটো রেজিস্ট্রেশন করা হয়েছিল সেই ডেটটো এতে দিব লগতে তা সব লাস্ট মেসোরাল যেটো পিরিয়ড আছিল লাস্ট পিরিয়ড যেটো আছিল এম এল এম বি এটো কয়েছে এটো আপনাকে ডেটটো দিব এতে তারপর চেক আপ যেটো আছিল আপনাকে চেক আপর ডেটটো দিব আর এই সকল ডিটেলস কিন্তু আপনাকে আপনার বেজির কার্ডখানতে পাই যাবে এতে লড়াজন বা শিশুজন জন্মগ্রহণ করেছে না নাই এই এস হব না নেওয়া আপনার হিসাবতে আপনাকে দিব লাগবে তারপর ইয়াতে ডেট অফ বার্থটো দিব লাগবে অর্থাৎ যোনজন শিশু জন্মগ্রহণ করেছে সেইজনের ডেট অফ বার্থটো আপনাকে ইয়াতে দিব লাগবে এই ডিটেলস সমূহ দিয়ার পিছত আপনাকে ইয়াতে সব নাম্বার অফ চাইল্ড বর্ন ইন দ্য প্রেগনেন্সি এই অপশনটো যেতে সিলেক্ট করব 1 2 3 4 এনেকুৱা আছে তো ইয়াতে কোৱা হৈছে যদি আপনার যেতে নাকি বাচ্চাজন জন্মগ্রহণ করেছিল এটা করেছিল দুটা তিনটা করেছিল একলগে কেতে ইয়াতে উল্লেখ করা আছে সিঙ্গেল বাচ্চা জন্মগ্রহণ করেছিল সেভাবে মই ইয়াতে 1 দিলো তারপর টাইপ অফ ইনস্টিটিউশন অফ চাইল্ড বার্থ এই অপশনটো যেতে ক্লিক করব অঙ্গনবাড়ি সেন্টার গভর্নমেন্ট হসপিটাল হোম অদার প্রাইভেট হসপিটাল আপনার যত হয়েছিল আপনাকে এই হিসাবত এতে সিলেক্ট করে দিব তারপর যন্তু ঠাইত জন্মগ্রহণ করেছিল সেই ঠাইখানের নাম অর্থাৎ ইনস্টিটিউটের নাম আপনাকে দিব লাগবে তো এই নামটো আপনাকে এতে বহাই দিব এই ডিটেলস সমূহ দেওয়ার পিছত এতে সব আপনাকে একটা বস্তু দেখলো হচ্ছে জেন্ডার জেন্ডার আপনাকে যদি প্রথম শিশুর ভাবে এপ্লাই করে আছে তেনে ক্ষেত্রে আপনার মেল হব পারিব আর যদি দ্বিতীয় জন হয় তেনে ক্ষেত্রে কিন্তু ফিমেল হব লাগবে অর্থাৎ লড়া সকলের ভাবে করব নারিব দ্বিতীয় জন হলে তো এইখানে দেওয়ার পিছত আপনাকে স্ক্রল ডাউন করার স্ক্রল ডাউন করার পিছত এতে প্রেজেন্ট সরি প্রেজেন্ট অ্যাড্রেস আপনাকে এতে দেখলো আছে প্রেজেন্ট অ্যাড্রেস আপনাকে দিব লাগবে এতে আপনার অ্যাড্রেসটু ফুল দিয়ে দিও বাকি আপনার স্টেট তারপর ডিস্ট্রিক্ট বা তারপর আপনার ব্লক এই ডিটেলস সমূহ কিন্তু অলরেডি থাকি যাব এইসমূহ দিয়ার পিছত আৰু এটা বস্তু আপোনালোকে দেখিবলৈ পাব ইয়াতে সেইটো হ'ল অংগনবাদী যিটো আপোনাৰ আপোনালোকৰ অংগনবাদীৰ যিটো নেম হয় আপোনালোকে সেই নেমটো কিন্তু ইয়াৰ পৰা ছিলেক্ট কৰি দিব লাগিব এইটো ছিলেক্ট কৰাৰ পিছত আপোনালোকে এতিয়া এবাৰ ভালকৈ ফৰ্মখন আকৌ চাই ল'ব প্ৰয়োজন থাকে তাৰপিছত ইয়াতে আপোনালোকে ছাবমিট অপশ্যনত ক্লিক কৰি দিব এইখিনিতে মই আৰু এটা কথা পাহৰি গৈছিলোঁ যিটো নেকি আপোনাৰ ইয়াতে চাওক এই যিটো এভেইলেবল বেনিফিচিয়াৰী আণ্ডাৰ জে এছ ৱাই আপোনাৰ নাথাকিব আৰু এই যিসমূহ নেকি ভেকচিনেশ্যন ডেটসমূহ আপোনালোকে দিব লাগবে এটো কিন্তু আপনার আপনার যেটো নাকি বেজির কার্ড আছে তাতে আপনাকে পাই যাব তারপর আপনাকে এটা এটা কই ভাল কই দি দিব তারপর আপনাকে
এই ডিটেইলসখিনিৰ কথাটো মই আগতেই কৈছো, আপোনালোকে তাত যেতিয়া সাবমিট অপশ্যনত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত অলপ লোডিং হ'ব, তাৰপিছত আপোনাৰ নেক্সট পেজলৈ লৈ যাব। এতিয়া আপোনালোকৰ সন্মুখত কিন্তু সকলো ডিটেইলস এনেকুৱাকৈ আপুনি এবাৰ চেক কৰিব পাৰিব, মানে আপোনালোকৰ সন্মুখত সকলো ডিটেইলস এনেকুৱাকৈ আহি যাব, আপুনি যিসমূহ ডিটেইলস নেকি দিছে, ঠিক আছে। এতিয়া আপোনালোকে কি কৰিব লাগিব, এবাৰ ভালকৈ সকলো ডিটেইলস চাই ল'ব, এণ্ড আপোনালোকে স্ক্ৰল ডাউন কৰি আহিব। স্ক্ৰল ডাউন কৰি আহি আপোনালোকে যদি সকলো ডিটেইলছ ইয়াতে সঠিকভাৱে দিয়া আছে, শুদ্ধভাৱে দিয়া আছে, তেনেক্ষেত্ৰত আপোনালোকে এই যিটো ছাবমিট অপশ্যন দেখিবলৈ পাইছে ছাবমিট অপশ্যনত ক্লিক কৰিব, অন্যথা আপোনালোকে এডিট অপশ্যনত ক্লিক কৰি আপোনালোকে শুধৰণিও কৰিব পাৰিব। মই জাষ্ট ইয়াতে ছাবমিট অপশ্যনত ক্লিক কৰি দিলোঁ, তাৰপিছত ইয়াতে চাওক বেনিফিচিয়াৰী ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুলি অ'কে হৈ গ'ল, তো আপুনি জাষ্ট অ'কে অপশ্যনত ক্লিক কৰি দিব। এতিয়া বহুতৰ মনত এটা প্ৰশ্ন আহিব, সেই প্ৰশ্নটো হ'ল যে বেংক একাউণ্টত যিহেতু ইয়াতে দিয়াই নহ'ল, কেনেকৈ টকাটো বেংক একাউণ্টত আহিব। সেই কথাখিনি কিন্তু মই আগতে আপোনালোকক এবাৰ কৈছো যে আপোনালোকে যেতিয়া নেকি আধাৰ কাৰ্ড নাম্বাৰটো দিয়ে, সেই সময়ত কিন্তু দেখুৱায় যে আপোনাৰ বেংক একাউণ্টতে আধাৰ কাৰ্ডখন লিংক থাকিব লাগিব, তেতিয়া আপোনালোকৰ বেংক একাউণ্টত টকাটো আহিব, অৰ্থাৎ আধাৰ বেছেড আপোনালোকৰ বেংক একাউণ্টত টকাটো ট্ৰেন্সফাৰ কৰা হ'ব। আকৌ আপুনি নিশ্চয় বুজি পাইছে, আপোনাৰ বেংক একাউণ্টৰ সৈতে যিটো, অৰ্থাৎ আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে যোনটো বেংক একাউণ্টত লিংক হৈ আছে, সেই বেংক একাউণ্টতে আপোনাৰ টকাটো আহি যাব। তো আকৌ আপুনি নিশ্চয় বুজি পাইছে, বৰ্তমান চৰকাৰৰ নতুন এইটো এটা পলিচি যে আধাৰ পিছত যিমান চৰকাৰী গভৰ্মেণ্টৰ টকা আছে সকলো টকা দি টকা হয়। তো আকৌ আপুনি নিশ্চয় বুজি পাইছে যে আপোনালোকে কেনেকৈ এই টকাটো আপোনালোকৰ বেংক একাউণ্টত লাভ কৰিব। যেনেকৈ ফ্ৰেণ্ডেবল আখৰ চপ্তাহ নিশ্চয় দেখা পালে যে আপোনালোকে প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনাৰ বাবে কেনেকৈ অনলাইন এপ্লাই কৰিব পাৰিব, আৰু এপ্লাই কৰাৰ পিছত কিন্তু এক মাহৰ ভিতৰত আপোনালোকে এই টকাটো লাভ কৰিব যদি আপুনি সঠিকভাৱে শুদ্ধভাৱে এপ্লাই কৰিব পাৰে। যেনেকৈ আখৰ চপ্তাহ নিশ্চয় গুৰুত্বপূৰ্ণ ভিডিঅ'টো জানিব পাৰিলে, আৰু যদি জানিবলৈ ভাল পাইছে নিশ্চয় লাইক আৰু কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু আগলৈ এনেকৈ গুৰুত্বপূৰ্ণ ভিডিঅ' মই পাবলৈ পেজটো ফ'ল' কৰিব।